Amar Assombakhi Raij কি কৰিব সকলোৰে আৰু আজি এটা নিউ ভিডিঅ' ওপৰত লৈ আহিছো আৰু আমাৰ চেনেলত ফাৰ্ষ্ট আনবক্সিং হ'ব আজি সো এইটো বিষয়ে আমি আজি কম কি আনবক্সিং কৰি আছো আমি সো আজি আমি আনবক্সিং কৰি আছো আপোনাৰ বোটৰ নিউ এটা ইয়াৰফোন মানে কি আগৰ ইয়াৰফোন কি মানে গেমিং লাভাৰ্ছৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হয় সো যোনবিলাক গেম খেলে আজিকালি ফ্ৰী ফায়াৰ হওক বা একশ্যন গেমছ শ্বুটিং গেমছ যি হওক সকলো প্লে কৰে আজিকালি খেলে সো সেই বিষয়ে এটা তেনেকুৱা টাইপৰ এটা ইয়াৰফোন লাগে ন যে বাজেট ইয়াৰফোন হওক আৰু মানে পইচা ক্ষেত্ৰতো মানে অলপ ঢিলা ঢালা যা বাজেট থাকে চলি যাব পাৰে ধুনীয়াকৈ সেনেকুৱা এটা ইয়াৰফোন আনিছোঁ আৰু ইয়াৰ ভিতৰত আছে এইটো চ' এইটো আমি আনবক্সিং কৰিম আৰু আপোনাক দেখাম আৰু ৰেট কম সকলো কম কেনেকুৱা এইটো ঠিক আছে চ' আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই আছে টেক আছাম মই হ'লো অঞ্জন জ্যোতিকাই চব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ সো গাইজ আমি আৰম্ভ কৰোঁ এইটো সো আনবক্সিং কৰিব লাগিব ইয়াত আৰু 1 মিনিট ছেকেণ্ড ৰখক চ' অলপ ফ্লেছটো অলপ বহাই দিছোঁ এই চাইডে ঠিক আছে অ'কে চ' আৰম্ভ কৰোঁ আপুনি লাইক এটা কৰিব ছাবস্ক্ৰাইব এটা কৰিব চেনেলটো চ' লেটছ আনবক্স চ' অ'কে কাটাটো ব্লেড ইউজ কৰিব লাগি আছে অ'কে মেনুলৈ দিব নোৱাৰিম জাষ্ট দেখাব নোৱাৰিম যোনটো প্ৰাইভেচি থাকে চ' এইটো হ'ল বোটৰ চ' যোনটো আপোনাৰ দেখাম বুলি কৈছিলোঁ বেছ হেড 242 দেখা পাই আছে বৰ্তমান যোনটো ঠিক আছে চ' এইটো আমি চাইড কৰিছোঁ এইটোলৈ আহিছোঁ আমি চ' দেখা পাইছে অ' মাই গড কি লুকছ দেখা পাই আছে আপুনি অসমবাখী ৰাইজ অ'কে চ' এতিয়া আমি এইটো ইয়াৰ পৰা আনবক্সিং কৰোঁ এটা চিল এটা আছে চিলটো দেখা পাই আছে চাগে বৰ্তমান এইটো লোৱা মজা অ' বঢ়িয়া এতিয়া অ'কে চ' ৰেডি গাইজ চাবৰ কাৰণে তো আমি চাইড কৰি দিওঁ চ' দেখা পাই আছে পেকেজিং চাব পাৰে অ' মাই গড Wow, pouch, wow, boat. দেখা পাইছে একদম বঢ়িয়া দিছে পেকেজিং আৰু গাইজ মোৰ যদি ভইচটো অলপ যদি উল্টা পুল্টা পাইছে ক্ষমা কৰিব প্ৰথম আনবক্সিংটো অকণমান কষ্ট হৈছে কৰোঁতে এইটোৱে আৰু বাকী বোটৰ লগত এইটো দিছে বোট তাৰ লগত আপোনাৰ এইটো মেইন যোনটো বস্তুটো আমি ওলাওঁ এতিয়া এইটো ওলাই আছোঁ বস্তুটো অলপ টাইট হৈ আছে অ'কে অ'কে চ' এইডাল হ'ল আপোনাৰ ৱায়াৰডাল যোনডাল আৰু দীঘল আছে বহুত ক'ব গ'লে চাব পাৰে আপোনাৰ এইটো আপোনাৰ বৰ্তমান এইখিনি লাগি আছে ন চ' সেইটোৱে আৰু তাৰ আপোনাৰ বৰ্তমান আপুনি এইখিনি দেখা পাই আছে ইয়াৰবাডছ কেইটামান দিছে আপোনাৰ ৰাবাৰৰ হয় চ' এইকেইটা মই আপোনাক খুলি দেখাম তাৰ লগত আপোনাৰ এখন জ্ঞান কি বাতে দিছে নেকি অ' য়েছ হয় বাৰু বহুত দীঘল এখন দেখা পাইছে মাই গড বহুত ডাঙৰ এখন আমি নপঢ়োঁ বাৰু ইমান আমি চোকা নহয় আৰু ইয়াত 1 year ৱাৰেণ্টি বুলি দিছে সেইটো এটা কথা এতিয়া মই আপোনালোকক মেইন ইয়াৰ লুকছটোৰ বিষয়ে ক'ম ঠিক আছে চ' এইটো আপোনাৰ যোনটো হয় ইয়াৰ নামটো মই আপোনালোকক কৈ দিওঁ যে বোট বেছ হেডছ 242 আৰু তাৰ লগত আপোনাৰ ইনফৰমেশ্যনখিনি মই কৈ দি আছোঁ আপোনালোকে পজ কৰি চাব পাৰে ডিউৰেবল কেবল মানে কেবল যোনডাল হয় এইডাল ক'ব গ'লে বহুত আপোনাৰ ছফ্টনেছটো বেছি আৰু ষ্ট্ৰং আছে বস্তুটো বহুত ষ্ট্ৰং আছে মই আপোনাক পাছত দেখাম ইজি এক্সেছ কণ্ট্ৰলকেইটাও আপোনাৰ বঢ়িয়া ঠিক আছে আৰু আপোনাৰ ইয়াতে আপোনাৰ দেখা পাই আছে ছুইচ ভলিউম আপ ডাউন এইবিলাক সকলো আছে ইয়াত মাইনাছ প্লাছ আৰু পজ বাটন চব আছে আৰু বোটৰ এটা চিম্বল এটাও আছে দেখা পাইছে আপোনালোকে আৰু তাৰ লগত আপোনালোকৰ লাইট ৱেটটো হয় আৰু IPX চুইট ৰেজিষ্টেণ্ট মানে আপোনাৰ সেইবুলি আপুনি এনেকুৱা নহয় যে কি পানী ঢালি দিব ফুল গ্লাছ লৈ এইবিলাক নহয় ঠিক আছে আৰু মাইক চাইক সকলো আছে আপুনি মাইকটো আপোনাক জুম কৰি দেখাব পাৰোঁ যদি মই আপোনাৰ মাইক ৰখক এইটো দেখা পাইছে আপুনি মাইক সৰুকৈ এটা বস্তু দেখা পাব মানে সৰুকৈ এইখিনি বোটৰ মাজত এটা কিবা এটা বস্তু এটা আছে সৰুকৈ আপুনি জিলিকি আছে বস্তুটো আপুনি ইয়াৰ পৰা দেখা নাপাবও পাৰে এই জিলিকি আছে চাগে দেখা পাইছে এইটো আপোনাৰ মাইকটো হ'ল বহুত সৰু চাওক সূক্ষ্ম বস্তু এটা আছে ভিতৰত এটা ফুটা এটা আছে এইটো মাইক হৈছে চ' ডিজাইন বিলটো ক'ব গ'লে বহুত ভাল লাগিছে আৰু এতিয়া আৰু ইয়াৰ যোনকেইটা মেইন যোনকেইটা কাণত লগোৱা
ডিজাইনটো চাব পাৰে এক্সেছ ক'ব গ'লে দেখিয়ে যে কিবা মজা লাগি গৈছে আৰু গেমিং লাভাৰ্ছৰ কাৰণে বেষ্ট হ'ব আৰু মই এইটোত বৰ্তমান গান শুনিও চাম কেনেকুৱা হয় গান শুনাৰ পিছত মই আপোনাক কথাখিনি ক'ব পাৰিম আৰু ঠিক আছে দীঘল আৰু ৱায়াৰডাল যোনডাল আছিল ক'ব গ'লে বহুত মানে ষ্ট্ৰং হয় আৰু আপোনাৰ প্লাছ আপোনাৰ ক্লিপো দিছে চ' আপুনি লগাই ল'ব পাৰে এক্সট্ৰা যদি ৱায়াৰডাল বেছি দীঘল হয় আপোনালোকে এক্সট্ৰা লগাই ল'ব পাৰে গ্ৰিপ এটাৰ কাৰণে চ' এইটো এটা ভাল আৰু ইয়াৰ যোনটো ইউজ কৰিছে এইটো ক'লে প্লাষ্টিক পূৰা ইউজ কৰিছে প্লাষ্টিক আৰু অকণমান ৰছী টাইপৰ ভিতৰত ইউজ কৰিছে আপোনাৰ ভিতৰত দেখা পাই আছে কি ৰছী টাইপৰ কিবা এটা আই থিংক ভিতৰত আছে প্লাষ্টিক প্লাছ আৰু ৱায়াৰটো আছে ৱায়াৰটোৰ ওপৰত আপোনাৰ দিছে কি ডিউৰেবিলিটি আপোনাৰ বেছি ষ্ট্ৰং ৰাখিবৰ কাৰণে আপোনাৰ এক্সট্ৰা কিবা এটা ভিতৰত দিছে কাপোৰৰ নিচিনা ছামথিং কিবা এটা দিছে চ' সেইটোৱে আছিলে আৰু ৰেটটোতো ক'ব গ'লে আপোনাৰ 600ৰ ৰেট হয় আৰু মোৰ মতে ক'ব গ'লে বেষ্ট আৰু বাকী গোটেইখিনি কৈছোঁ আৰু গেমিঙৰ কাৰণে আপোনালোকে ল'ব পাৰে আৰু মোক জনাব আপোনালোকে লাইক ছাবস্ক্ৰাইব কৰি আৰু কমেণ্ট কৰি চ' এইটোৱে আছিলে চ' গাইজ মই দেখালোঁ আপোনালোকক কেনেকুৱা লাগিল মোক ক'ব আপোনালোকে আৰু কি কি ফাংচনছ সকলো ক'লোঁ আৰু মোৰ মতেতো ক'বলৈ খাতৰা ক'ব গ'লে আৰু 600 এৰাউণ্ডত আপোনালোকে ইমান ভাল এটা পাই আছে আৰু 600 বুলি নহয় 599 সেইটো কম ঠিক আছে ধেমালি কৰিছোঁ চ' হিচাপত মোৰ মতে বেষ্ট ইয়েৰফোন হয় আপোনালোকে যদি ফ্ৰী ফায়াৰ খেলে আৰু গেমিং লাভাৰ্ছৰ কাৰণে বনোৱা হৈছিলে চ' আৰু এটা লাষ্ট ৰিকুৱেষ্ট এটা আছিলে মোৰ তাত ছাবস্ক্ৰাইব কৰিব লাইক কৰিব মোৰ চেনেলটো আৰু এই যোনটো আপোনাৰ বিষয়ে কৈ আছিলোঁ এইটোৱে হয় ইয়েৰফোনটো আপোনালোকে ল'ব পাৰে মই লিংক ডিছক্ৰিপশ্যনত আপোনালোকৰ দি দিম ঠিক আছে চ' বাকী ক'বলৈ একো নাই পাম নেক্সট ভিডিঅ'ত তেওঁলোকে টাটা বাই বাই জয় অসম